মাই ডিয়েৰ ফ্ৰেণ্ডছ এণ্ড ষ্টুডেণ্টছ আজি মই এই ভিডিঅ'টোত ক্লাছ টেনৰ মেথছৰ চেপ্টাৰ টুৰ উদাহৰণ এইটটো কৰাম ইয়াৰ আগৰ ভিডিঅ'বোৰত মই উদাহৰণ আগৰ যিকেইটা আছে সকলোকেইটা কৰাই দি দিছোঁ আৰু চোৱা এইট চেপ্তাৰৰ যিমানটা এক্সাৰচাইজ কুৱেশ্যন আছে সেইকেইটাও কৰাই দিছোঁ সেইকেইটা লিংক মই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত দি দিম তোমালোকে চাই ল'বা আৰু ইয়াৰ আগতে মই ৰিভিজন আৰু চেপ্টাৰ ওৱানৰ যিমানকেইটা এক্সাৰচাইজ আছে আৰু উদাহৰণ যিকেইটা আছে সকলোখিনি কৰাই দিছোঁ সেইকেইটাৰ কাৰণে তোমালোকে চেনেলটোৰ প্লে'লিষ্টত কৈছাবা এক্সাৰচাইজ ৱাইজ তাত প্লে'লিষ্ট বনোৱা আছে তোমালোকৰ সুবিধাৰ কাৰণে চাই ল'বা এতিয়া অহা উদাহৰণ এইটো ষ্টাৰ্ট কৰোঁ চোৱা কুৱেশ্যনে কি কৈছে এক্স মাইনাছ ওৱান মাইনাছ এক্স স্কুৱেয়াৰ থ্ৰী এক্স স্কুৱাৰ মাইনাছ এক্স কিউব মাইনাছ থ্ৰী এক্স প্লাছ ফাইভক হৰণ কৰা আৰু বিভাজন কলনবিধিটো সত্যাপন কৰা এতিয়া চোৱা কুৱেশ্যনে কৈছে যে এইখিনিৰে এইখিনিক হৰণ কৰিব লাগে তাৰপিছত বিভাজন কলন বিধিটো সত্যাপন কৰিব লাগে সেইটো পিছৰ কথা আগতে আমি শৰণটো কৰি লওঁ তাৰপিছত বিভাজন কলন বিধিটো সত্যাপন কেনেকুৱা কৰে চাই ল'বা এতিয়া আগতে আমি শৰণ কৰোঁ ছ' শৰণ কৰিবলৈ হ'লে এইটোক কৰিব লাগে গতিকে এইখিনি মই ভিতৰত ৰাখিম ছ্ৰী এক্স ছাতে এটা কথা আমি এইখিনি সজাব লাগিব সজাব লাগিব মানে পাৱাৰ থকাটো আগত লিখিব লাগিব আৰু পাৱাৰ সৰুটো পিছত মানে চিৰিয়েলি আমি সজাই সজাই লিখিব লাগিব গতিকে আমি থ্ৰী এক্স আগত নিলিখি এইটো কাগজ লিখিব লাগিব এইটো এক্স কিউব মাইনাছ এক্স কিউব তেনেহ'লে ইয়াতে লিখি দিওঁ মাইনাছ এক্স কিউব তাৰপিছত এক্স স্কুৱাৰ টকাটো এইটো প্লাছৰ হয় প্লাছৰ থ্ৰী এক্স স্কুৱেৰ তাৰপিছত অকল এক্স টকাটো এইটো মাইনাছৰ থ্ৰী এক্স মাইনাছৰ থ্ৰী এক্স লিখিছোঁ তাৰপিছত ধ্ৰুৱক পদ প্লাছৰ ফাইভ চোৱা সংখ্যাকেইটা চবৰ লাষ্টত হয় ধূপ যিকেইটা থাকে এতিয়া এইখিনিৰে শৰণ কৰিব লাগে এইখিনি বাহিৰত লিখিম আৰু এইটো সজাই পেলাই লিখিব লাগিব স্কুৱাৰ থকাটো আগত মাইনাছৰ এক্স স্কুৱাৰ তাৰপিছত প্লাছৰ এক্স তাৰপিছত মাইনাছৰ ওৱান এতিয়া আমি এইখিনিৰে এইখিনিক হৰণ কৰিম চোৱা প্ৰথমতে এইটোৰে এইটোক কৰিম ইয়াতে কাষত কৰি কৰি আনি বহুৱা মাইনাছ এক্স কিউব আমি হৰণ কৰিব লাগে মাইনাছৰ এক্স স্কুৱাৰৰে চোৱা মাইনাছ মাইনাছ কেঞ্চেল দুটা এক্সে ওপৰত তিনিটা এক্সৰ দুটাক কাটিব থাকিব এটা এক্স চোৱা এইটো আৰু এইটো হৰণ কৰি আমি পাইছোঁ অকল এক্স তেনেহ'লে যিটো আমি পাওঁ এইটো ওপৰত বহুৱাই দিওঁ তাৰপিছত কি কৰোঁ এই গোটেইখিনিৰে এইটোক পূৰণ কৰি আকৌ তলত বহুৱাওঁ চোৱা প্লাছে মাইনাছে মাইনাছ এক্স স্কুৱাৰ আৰু এক্স এ মিলি পেলাই এক্স কিউব হৈ যাব মানে দুটা এক্স আৰু এটা এক্সে মিলি পেলাই তিনিটা এক্স তাৰপিছত এইটোৰে প্লাছে প্লাছে প্লাছ আৰু এক্স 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 স্কুৱেৰ প্লাছ এক্স স্কুৱেৰ তাৰপিছত মাইনাছে প্লাছে মাইনাছ ওৱান ইন্টু এক্স এক্স মাইনাছ এক্স তাৰপিছত কি হয় তলত যিকেইটা বহিছে এইকেইটা ওপৰৰখিনিৰ পৰা মাইনাছ হয় গতিকে ইয়াতে আমি মাইনাছ কৰিব লাগিব চ' আমি কাষত মাইনাছ কৰি কৰি আনি বহুৱাই দিম তেতিয়াহ'লে ভালদৰে বুজিব পাৰিবা চ' প্ৰথমতে এইটো আৰু এইটো মাইনাছ কৰিব লাগে চ' ছেম টু চেম থাকিলে কাটি দিবা এইটো মাইনাছৰ এক্স কিউব এইটো মাইনাছৰ এক্স কিউব কটা কটি হৈ গ'ল শেষ হৈ গ'ল এতিয়া থ্ৰী এক্স স্কুৱাৰৰ পৰা এক্স স্কোৱেয়াৰ মাইনাছ কৰিব লাগে চোৱা ইয়াতে কৰি আছোঁ থ্ৰী এক্স স্কোৱাৰৰ পৰা মাইনাছ কৰিব লাগে এক্স স্কোৱেৰক তেনেহ'লে চোৱা তিনিটা এক্স স্কোৱেৰ পৰা এটা এক্স স্কোৱেৰ থাকিলে এটা এক্স স্কোৱেয়াৰ গুচি গ'লে থাকিব টু এক্স স্কোৱেয়াৰ তেনেহ'লে এইটোৰ পৰা এইটো মাইনাছ কৰি আমি পাইছোঁ টু এক্স স্কোৱেৰ প্লাছৰ এতিয়া মাইনাছ কৰিব লাগে চোৱা মাইনাছ থ্ৰী এক্সৰ পৰা মাইনাছৰ এক্স চোৱা এইটো কেনেকুৱা মাইনাছ থ্ৰী এক্সৰ পৰা আমি মাইনাছ কৰিব লাগে হিচাপে মাইনাছ দিছোঁ আৰু কাক মাইনাছ কৰিব লাগে মাইনাছ এক্সক সেইকাৰণে ব্ৰেকেটত ৰাখি মাইনাছ এক্স দিছোঁ চ' আগতটো চোৱা এইটো প্লাছৰ এক্স স্কোৱাৰ আছিল গতিকে ডাইৰেক্ট নি এক্স স্কুৱাৰ বহুৱাইছোঁ আৰু এই মাইনাছ যিটো এইটো আমি মাইনাছ কৰিব লাগে হিচাপে দিছোঁ এইবাৰো তেনেকুৱা এই মাইনাছটো লাগেই হিচাপে দিছোঁ আৰু সংখ্যা মাইনাছৰ এক্স আছে বহুৱাই দিছোঁ এতিয়া কেলকুলেট কৰি চাওঁ কি হয় থ্ৰী এক্স মাইনাছ মাইনাছ প্লাছ হৈছে আৰু এক্স এটা আছে এতিয়া মই দেখিছোঁ এটা প্লাছৰ এক্স তিনিটা মাইনাছৰ এক্স তেনেহ'লে চোৱা তিনিটাৰ পৰা এটা গ'লে থাকিব দুটা এক্স আৰু মাইনাছৰ বেছি সেইকাৰণে মাইনাছৰ টু এক্স কেলকুলেট কৰি আমি পাইছোঁ মাইনাছ টু এক্স আৰু চোৱা ইয়াতে তলত একো নাই তেনেহ'লে প্লাছৰ ফাইভটো মই নমাই দিম এতিয়া আকৌ কৰিম চোৱা যেতিয়ালৈকে এই পাৱাৰতকৈ এইটো সৰু নহয় তেতিয়ালৈকে কৰি থাকিম এতিয়া ইকুৱেল আছে যেতিয়া কৰিম টু এই এক্স মাইনাছ এক্স স্কোৱাৰৰে টু এক্স স্কুৱাৰক চ' আকৌ এনেকুৱা কৰিম টু এক্স স্কোৱেয়াৰক কৰিম সেইকাৰণে এইটো ওপৰত আৰু কিহেৰে কৰিম মাইনাছ এক্স স্কোৱে গতিকে মাইনাছ এক্স স্কোৱেৰ তলত চ' মাই এক্স স্কোৱাৰ এক্স স্কোৱাৰ কাটি যাব থাকিব কিমান টু আৰু এইটো মাইনাছ এইটো প্লাছ মাইনাছে প্লাছে মাইনাছ তেনেহ'লে যিটো চোৱা এনেকুৱা কটা কটি কৰি এইটো আৰু এইটো হৰণ কৰি যিটো পাওঁ সেইটোক আমি ওপৰত লিখোঁ মাইনাছ টু পাইছোঁ মাইনাছ টু ওপৰত আৰু চোৱা মাইনাছ কৰি ইয়াতে যি বহিব মাইনাছ কৰি যিটো পাম সেইটো তলত বহুৱাম আৰু ডিভাইড কৰি যিটো পাওঁ সেইটো ওপৰত বহুৱাম এতিয়া চোৱাখিনি পূৰণ কৰিব লাগিব ইয়াৰ লগত আৰু তলত বহুৱাব লাগিব মাইনাছ প্লাছ মাইনাছে মাইনাছে প্লাছ আৰু এক্স স্কুৱেৰ আৰু টুৱে মেলি পেলাই টু এক্স স্কুৱেয়াৰ এতিয়া এইটোৰে প্লাছে মাইনাছে মাইনাছ এক্স আৰু টুৱে মেলি পেলাই টু এক্স আৰু মাইনাছে মাইনাছে প্লাছ ওৱান ইণ্টু টু টু এতিয়া আমি আকৌ বিয়োগ কৰিম চোৱা চেম পাৰিলে আমি কাটি দিম বুলি কৈছোঁ তেনেহ'লে এইটো আৰু এইটো চেম পাইছোঁ চোৱা এইটো টু এক্স স্কুৱাৰ এইটো টু এক্স স্কুৱাইৰ কাটি দিছোঁ এইটো চেম পাইছোঁ কাটি দিওঁ এইটো মাইনাছ টু এক্স এইটো মাইনাছ টু এক্স কাটি দিছোঁ এতিয়া চোৱা ফাইভৰ পৰা টু গ'লে থাকিব থ্ৰী তেনেহ'লে আমাৰ ভাগ ফল ওলাইছে এইটো আৰু বা শেষ ওলাইছে এইটো তেবাৰ লিখি দিওঁ ভাগ ফল ভাগ ফল ওলাইছোঁ ওপৰত চোৱা এক্স মাইনাছ টু আৰু ভাগ শেষ ওলাইছে থ্ৰী এতিয়া আমি নেক্সট পাৰ্ট চোৱা বিভাজন কলন বিধিটো সত্যাপনা কৰিব লাগে চোৱা এইটো কেনেকুৱা এতিয়া চোৱা বিভাজন কলন বিধি বিভাজন কলন বিধিটো চোৱা কি মই ভালদৰে ইয়াতে এবাৰ বুজাই লওঁ বিভাজন কলন বিধি হৈছে যদি লোৱা এইটোক আমি ভাগ কৰিছোঁ এইটোৰে ভাগ কৰিছোঁ এইটোক ভাগ ফল এইটো পাইছোঁ ভাগ শেষ এইটো পাইছোঁ মানে এতিয়া এইটো আৰু এইটো পূৰণ কৰি এইটো প্লাছ কৰি আকৌ এইটোৰ সমান হ'ব লাগে যেনেকুৱা চোৱা এইটোক আমি যিটোক ভাগ কৰোঁ এইটোক আমি ভাৰ্য বুলি কওঁ ইয়াতে লিখোঁ ভাৰ্য ভাৰ্যৰ সমান হ'ব লাগে ভাজক ইণ্টু ভাগ ফল প্লাছ ভাগ শেষ চোৱা এইখিনি কি মই ভালদৰে বুজাই আছোঁ ভাৰ্য ইকুৱেল বাজক ইন্টু বাঘফল প্লাছ বাঘ শেষ এইখিনি কেনেকুৱা হয় চোৱা মই এটা সংখ্যাক চাপ'জ হৰণ কৰোঁ ইয়াতে চোৱা ছাপ'জ মই ফাইভক হৰণ কৰি আছোঁ দুইৰে হৰণ কৰি আছোঁ দুই পাছত দুইবাৰ গৈছে দুইবাৰ গ'লে চাৰি হয় পাছৰ পৰা চাৰি গ'লে তাকিলে তোমালোকেও চাগে এনেকুৱাই হৰণ কৰা বা আমি চবেই এনেকুৱা হৰণ কৰোঁ এতিয়া চোৱা এইটো হৈছে ভাৰ্য এইটো হৈছে বাজক এইটো হৈছে বাঘফল আৰু এইটো হৈছে বাঘশেষ চোৱা ভাহ্য মানে এই ফাইভটো ইয়াতে দিছোঁ ফাইভ ইকুৱেল ভাজক ভাজক মানে হৈছে যিটোৰে ভাগ কৰা হয় সেইটো তাৰপিছত ভাগফল পূৰণ হৈ আছে বাঘফল ভাগফল মানে যিটো ওপৰত পাইছোঁ সেইটো তাৰপিছত আছে বাঘেষ প্লাছ ওৱান চ' ইয়াতে বাঘশেষ ওৱান আছে এতিয়া চোৱা ইকুৱেল হ'ব লাগে মানে এইটো আৰু এইটো পূৰণ কৰি এইটো প্লাছ কৰি আমাৰ ভাজ্যৰ ইকুৱেল হ'ব লাগে চাওঁ হয় নেকি টু ইনটু টু ফ'ৰ প্লাছ ওৱান ফাইভ চ' ফাইভ হৈছে নহয় এইটোৰ সমান ফাইভ ফাইভ ছ' এনেকুৱা হ'ব লাগে মানে এই দুটা পূৰণ কৰি তলতো প্লাছ কৰি আমাৰ ভাৰ্যৰ সমান হ'ব লাগে তেনেহ'লে এইটো তেনেকুৱা ইয়াতে বাহ্য হৈছে এইখিনি তেনেহ'লে এইখিনিক আমি লিখি দিওঁ কাৰণ এইখিনিক আমি ভাগ কৰিছোঁ কুৱেশ্যনে কৈ দিছিল আমাক এইটোক ভাগ কৰিব লাগে এইটোৰে তেনেহ'লে বাহ্য এইটো হৈছে আৰু ভাজক এইটো আৰু বাঘফল এইটো ওলাইছে বাঘেষ সেইটো ওলাইছে তেনেহ'লে আমি বাহ্যক লিখি দিওঁ মাইনাছ এক্স কিউব প্লাছ থ্ৰী এক্স স্কুৱাৰ মাইনাছ থ্ৰী এক্স প্লাছ ফাইভ এইটো আমাৰ সজোৱা ফৰ্মটো আমি সজোৱা ফৰ্মত লিখি দিছোঁ কুৱেশ্যনে উল্টা পোলটাকৈ দিছিল তাৰপিছত ভাজক ভাজক কোনটো এইটো মাইনাছ এক্স স্কুৱাৰ প্লাছ এক্স মাইনাছ ওৱান ইণ্টু আছে ইণ্টু ভাগ ফল ভাগফল কোনটো এক্স মাইনাছ টু এক্স মাইনাছ টু প্লাছ ভাগ শেষ ভাগ শেষ হৈছে থ্ৰী চ' মানে এইখিনি মিলি পেলাই এইটোৰ সমান হ'ব লাগে এতিয়া চাওক সমান হয় নেকি আৰু সমান নহ'লেতো নহ'ব হ'বই লাগিব চ' আত যেনেকুৱা ইয়াতে সমান হৈছে মই হৰণৰ নিয়মটো কৰি দেখুৱাইছোঁ তেনেকুৱা ইয়াতো আমি হৰণ কৰিছোঁ যেতিয়া এনেকুৱা এই সূত্ৰটো ইয়াতে এইটোত বহিব লাগিব মানে এই সূত্ৰমতে এইটো হ'ব লাগিব চাওঁ এতিয়া হয় নেকি এইটো যেনেকুৱা আছে তেনেকুৱা ৰাখোঁ এক্স কিউব প্লাছ থ্ৰী এক্স স্কুৱাৰ মাইনাছ থ্ৰী এক্স প্লাছ ফাইভ আৰু সেইখিনি কেলকুলেট কৰোঁ এতিয়া চোৱা ইয়াতে মই পুৰণ চিন দি পেলাই এক্স মাইনাছ টু দিছোঁ গতিকে এইখিনি ব্ৰেকেটত ৰাখিব লাগিব এইখিনি ব্ৰেকেটত ৰাখিব লাগিব কিয় ৰাখিব লাগিব চোৱা এই গোটেইখিনি এই গোটেইখিনিৰ লগত পূৰণ হৈ আছে চোৱা এইটো বাজক পিছত পূৰণ বাঘফল বাঘফল এই দুটাই মিলি পেলাই হৈছে অকল এটা থাকিলেতো মই এইটো ব্ৰেকেটত নিদিলোঁহেঁতেন এতিয়া বাঘফল দুয়োটাই মিলি পেলাই হৈছে সেইকাৰণে আমি ব্ৰেকেটত ৰাখিব লাগিব আৰু প্লাছ থ্ৰী এইটোৱে ছেপাৰেট আছে এইটোক ব্ৰেকেটত ৰাখিব নালাগে এতিয়া আমি এইখিনি কেলকুলেট কৰোঁ চোৱা এতিয়া চোৱা আমি এইখিনি পূৰণ কৰি দিম মাইনাছ প্লাছ মাইনাছ এক্স স্কুৱেয়াৰ আৰু এক্সে মিলি পেলাই এক্স কিউব হৈ যাব তাৰপিছত ছ' এইটোৰে গোটেই দুয়োটা কৰিব লাগিব মাইনাছ মাইনাছ প্লাছ হ'ব আৰু এক্স স্কুৱাৰ আৰু টুৱে মিলি পেলাই টু এক্স স্কুৱাৰ হ'ব এতিয়া এইটোৰে দুয়োটা কৰি লৈছোঁ এতিয়া এইটোৰে প্লাছ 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 হ'ব এক্স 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 স্কুৱেৰ হ'ব তাৰপিছত সেইটোকো কৰিব লাগিব প্লাছ মাইনাছ মাইনাছ এক্স আৰু টুৱে মিলি পেলাই টু এক্স হ'ব তাৰপিছত আকৌ মাইনাছ ওৱানেৰে মানে তিনিওটাৰে এই দুয়োটাক কৰিব লাগিব মাইনাছ মাইনাছ এইটো মাইনাছ প্লাছ মাইনাছ এক্স ইন্টু ওৱান বা ওৱান ইন্টু এক্স এক্স হ'ব তাৰপিছত সেইটোক মাইনাছ মাইনাছ প্লাছ হ'ব আৰু ওৱান ইণ্টু টু টু হ'ব এতিয়া গোটেইখিনি পূৰণ কৰি লৈছোঁ তাৰপিছত প্লাছ থ্ৰী এটা আছে সেইটো লিখিলোঁ প্লাছ থ্ৰী এতিয়া এইটো ছাইড যেনেকুৱা আছে তেনেকুৱাকৈ ৰাখি দিওঁ মাইনাছ এক্স কিউব প্লাছ থ্ৰী এক্স স্কুৱাৰ মাইনাছ থ্ৰী এক্স প্লাছ ফাইভ এতিয়া আমি কাউণ্ট কৰোঁ এইখিনি চ' কিউব আৰু আছে নেকি আৰু নাই তেনেহ'লে এটা কিউব আছে গতিকে সেইটোক লিখি দিওঁ মাইনাছ এক্স কিউব এতিয়া স্কোৱেয়াৰ টকাখিনি কাউণ্ট কৰোঁ চ' ইয়াতে দুটা এক্স দুটা এক্স স্কোৱাৰ আছে আৰু এটা এক্স স্কোৱাৰ আছে মিলি প্লেট ট'টেল প্লাছৰ দুইটা প্লাছৰ কিন্তু সেইকাৰণে থ্ৰী তিনিটা প্লাছৰ এক্স স্কোৱেয়াৰ এতিয়া ছিংগল এক্স বিচাৰোঁ ছ' দুটা এক্স ইয়াতে মাইনাছৰ দুটা এক্স আৰু এটা মাইনাছৰ এক্স মিলি পেলাই মাইনাছৰ ট'টেল তিনিটা এক্স আৰু চ' ইয়াতে প্লাছত টু আৰু প্লাছত থ্ৰী মিলি পেলাই প্লাছৰ ফাইভ এতিয়া তোমালোকে দুয়োটা ছাইড চোৱাচোন এইটো আৰু এইটো সমান হৈছে নহয় ছ' এইটোতো যেনেকুৱা আছে তেনেকুৱাই ৰাখি গৈছোঁ আৰু এইটো ভাজক ভাগফল আৰু ভাগ শেষক কেলকুলেট কৰি এই ফৰ্মামতে কেলকুলেট কৰি গৈ পেলাই আমি ভাজ্যৰ সমান পাইছোঁ ইয়াতে আমাৰ সত্যাপনা কমপ্লিট হৈ গৈছে আৰু ওপৰত আমি শৰণো কৰি দিছোঁ গতিকে কুৱেশ্যনটো ইয়াতে সমাপ্ত হৈছে আশা কৰোঁ তোমালোকে ভালদৰে বুজিব পাৰিছা আৰু বুজাত কোনো অসুবিধা হ'লে মোক কমেণ্টত জনাবা ভিডিঅ'টো ভাল লাগিলে লাইক এণ্ড শ্বেয়াৰ কৰিবা চেনেলটো ছাবস্ক্ৰাইব কৰিবা থেংক ইউ